হেল্ল' ডিয়াৰ ভিউৰ্ছ ইছু চবডেটটোৰ আজিৰ এইটো ভিডিঅ' লৈ আপোনাক আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ মই খুবেই গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ এটা ভিডিঅ' লৈ য'ত চাওক আলোচনা কৰিম আপোনাৰ যদি এপিক নাম্বাৰ আছে বা আপোনাৰ যদি ভোটাৰ আইডি আছে সেইটো যি যিমানেই পুৰণা নহওক কিয় আজিৰ পৰা যদি বিছ বছৰ পঁচিছ বছৰ পুৰণা হৈছে তথাপিও কিন্তু আপুনি কি কৰিব পাৰিব ডিজিটেল যিটো ভোটাৰ আইডি সেই ডিজি ডিজিটেল ভোটাৰ আইডেণ্টিটি কাৰ্ডখন কিন্তু আপুনি অনলাইন যোগে ডাউনলোড কৰিব পাৰিব সেইটো কিন্তু আপোনাৰ মোবাইলৰ জৰিয়তেই আপুনি নিজে ঘৰতে বহি কৰিব পাৰিব চ' কেনেকৈ কৰিব পাৰিব সবিশেষ মই আজিৰ এইটো ভিডিঅ'ত জনাই দিম চ' ভিডিঅ'টো আপুনি স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিবলৈ চেষ্টা কৰিব চাওক চিম্পলি কি কৰিব লাগিব আপুনি যিটো ৱেবছাইট ভিজিট কৰিব লাগিব কেনেকৈ ক'ত কি নাম্বাৰ টাইপ কৰিব লাগিব মই সবিশেষ কিন্তু আজিৰ এইটো ভিডিঅ'ত জনাই দিবলৈ চেষ্টা কৰিম চব ভিডিঅ'টো আপুনি স্কিপ নকৰিব চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটাই ৰিকুৱেষ্ট যদি আপোনালোকে মোৰ এইটো চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি আজিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক যাতে মই আপলোড দিয়া যিকোনো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয় লগতে চাওক আজি আপোনালোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো আপোনালোকে মোক এনেদৰে বহুত মানে ছাপৰ্ট কৰি আছে যাৰ কাৰণে মোৰ যোৱাকালি মানে মোৰ যি ওৱান কে ওৱান কে ছাবস্ক্ৰাইবাৰ অৰ্থাৎ এক হাজাৰ ছাবস্ক্ৰাইবাৰ সফলতাৰে সম্পূৰ্ণ হ'ল ছ' আপোনালোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত মোক এনেদৰে ভিডিঅ'বিলাক মোৰ ভিডিঅ'বিলাক চাই যাব বুলি মই আশা কৰিলোঁ লগতে এনেকুৱা ধৰণৰ মোক চাপ'ৰ্ট কৰিব বুলি মই মানে আশা ৰাখিছোঁ আপোনালোকৰ কাৰণে মই পৰৱৰ্তী সময়ত বহুত বহুত মানে ইয়াতকৈও ভাল ভাল ইনফৰ্মেটিভ ভিডিঅ' কিছুমান লগতে জব ৰিলেটেড কিছুমান ভেকেঞ্চিৰ বিষয়ে মই মোৰ এইটো চেনেলত ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰিম চ' আপোনালোকে ছাপৰ্ট কৰিব বুলি আশা ৰাখিলোঁ চ' আহক পলম নকৰকৈ আজিৰ যি মূল টপিক সেই মূল টপিকলৈ আগবাঢ়োঁ ছিম্পলি আপুনি কি কৰিব লাগিব আপুনি যিহেতু ডিজিটেল ভোটাৰ আইডি কাৰ্ডখন ডাউনলোড কৰিব বিচাৰিছে চ' চিম্পলি আপুনি কি কৰিব লাগিব এন ভি এছ পি বা নেশ্যনেল ভোটাৰ ছাৰ্ভিচ প'ৰ্টেলৰ যিটো অফিচিয়েল ৱেবচাইট তাত আপুনি চিম্পলি ভিজিট কৰিব লাগিব আৰু তাত ভিজিট কৰিবলৈ হ'লে আপুনি চিম্পলি কি কৰিব লাগিব আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু তাত গৈ চিম্পলি আপুনি টাইপ কৰিব লাগিব চাৰ্চ বাৰত এন ভি এছ পি প'ৰ্টেল বুলি চিম্পলি চাওক আপুনি এনেকৈ লিখিব এন ভি এছ পি চিম্পলি আপুনি এন ভি এছ পি পৰ্টেল বুলি প'ৰ্টেল চিম্পলি এনেকৈ এন ভি এছ পি পৰ্টেল বুলি লিখি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে চাওক আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ দেখা দিব আৰু এইটো এণ্টাৰফেচত আহি চাওক আপুনি একেবাৰে ওপৰত দেখা পাইছে নেশ্যনেল ভোটাৰছ ছাৰ্ভিচ পৰ্টেল চিম্পলি আপুনি নেশ্যনেল ভোটাৰছ ছাৰ্ভিচ পৰ্টেলত ক্লিক কৰি দিব চাওক ইয়াত যেতিয়া এনেকৈ আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ দেখা পাব আৰু এইটো এণ্টাৰফেচত আহি আপুনি চিম্পলি কি কৰিব একেবাৰে ওপৰত আপুনি দেখা পাইছে চাওক ই এপিক ডাউনলোড নিউ বুলি আছে ছিম্পলি আপুনি কি কৰিব ই এপিক ডাউনলোড নিউত এনেকৈ ক্লিক কৰি দিব আৰু ইয়াত যেতিয়া এনেকৈ আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা ধৰণৰ এটা এণ্টাৰফেচ খোল খাব ইয়াত চাওক কৈছে ডাউনলোড ইলেক্ট্ৰনিক কপি অফ এপিক কাৰ্ড চিম্পলি চাওক ইয়াত আপুনি কি কৰিব লাগিব আপোনাৰ এপিক নাম্বাৰ বা ফৰ্ম ৰেফাৰেঞ্চ নাম্বাৰৰ সহায়ত কিন্তু আপুনি এপিক কাৰ্ড মানে আইডিখন ডাউনলোড কৰিব পাৰিব চাওক ইয়াত কৈছে কাৰেণ্টলি ই এপিক ডাউনলোড ফেচিলিটি ইজ এভেইলেবল ফৰ দ্য ইলেক্টৰছ হেভিং ইউনিক মোবাইল নাম্বাৰ ইন আৱাৰ ৰেকৰ্ডছ চাওক বৰ্তমান মানে যিসকলৰ নেকি ভোটাৰ আইডিৰ লগত মোবাইল নাম্বাৰটো লিংক আছে সেইসকলে কিন্তু এতিয়া সকলোৱে মানে ভোটাৰ আইডেণ্টিটি কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব ইয়াৰ কিছুদিন আগতে আছিল কি যিসকলে নেকি দুই হাজাৰ বিছ চনৰ আগতে ভোটাৰ আইডেণ্টিটি কাৰ্ডবিলাক কাৰেকশ্যন কৰিলে বা লিংক কৰিলে মোবাইল নাম্বাৰ সেইসকলেহে অনলি ডাউনলোড কৰিব পাৰিছিলে কিন্তু যিসকলৰ নেকি সেইখিনি কাম কৰা হোৱা নাছিলে সেই সময়ৰ আগত মানে দুই হাজাৰ বিছৰ আগত তেওঁলোকে কিন্তু ডাউনলোড কৰিব পৰা নাছিলে কিন্তু এতিয়া সকলোৱে ডাউনলোড কৰিব পাৰিব যদিহে আপোনাৰ মোবাইল নাম্বাৰটো ভোটাৰ আইডেণ্টিটি কাৰ্ডৰ লগত লিংক থাকে চ' চিম্প্লি চাওক আপুনি ইয়াত কি কৰিব লাগিব পোনপ্ৰথমে চাওক আই হেভ এপিক নাম্বাৰ যদি আপোনাৰ ভোটাৰ আইডেণ্টিটি কাৰ্ড আছে ত' আপুনি ইয়াত চিম্পলি টিক চিনটো লগোৱাই থাকিব দিব আদাৰৱাইজ যদি আপুনি এপ্লাই কৰিছে ৰেফাৰেঞ্চ নাম্বাৰটো পাইছে আপোনাৰ একচেপ্ট হৈ গৈছে ভোটাৰ আইডেণ্টিটি কাৰ্ডখন আপোনাৰ কি হোৱা নাই ভোটাৰ আইডেণ্টিটি কাৰ্ডখন অহা নাই বা মানে এপিক নাম্বাৰটো আপুনি নাজানে এনেকুৱা ধৰণৰ যদি প্ৰব্লেম আছে চিম্প্লি আপুনি কি কৰিব ফৰ্ম ৰেফাৰেন্স নাম্বাৰত ক্লিক কৰিব আৰু যিটো ৰেফাৰেন্স নাম্বাৰ পাইছিলে আপুনি চিম্পলি তলত এণ্টাৰ কৰিব এতিয়া মই কি কৰিম চাওক চিম্পলি মোৰ যিহেতু এপিক নাম্বাৰ আছে চ' মই ইয়াত কি কৰিম এপিক নাম্বাৰটো ফিল কৰিম চিম্পলি চাওক মই মোৰ যিটো ভোটাৰ আইডেণ্টিটি কাৰ্ডৰ এপিক নাম্বাৰ সেয়া মই ইয়াত ফিল কৰি আছোঁ চিম্পলি চাওক মই সেয়া এনেকৈ ফিল কৰি দিম আপুনি আপোনাৰ যিটো এপিক নাম্বাৰ হয় সেই এপিক নাম্বাৰটো চিম্পলি ইয়াৰ পৰা চাই পেলাই এণ্টাৰ কৰি দিব ইয়াৰ পিছত আপুনি কি কৰিব চিম্পলি চাওক ইয়াত আহি আপুনি নেক্সট যিটো চিলেক্ট ষ্টেট বুলি আছে চিম্পলি আপুনি চিলেক্টত ক্লিক কৰিব আপুনি ইয়াৰ পৰা আপোনাৰ যিটো ষ্টেট হয় মই মোৰ আছাম আছাম চিলেক্ট কৰি লৈছোঁ চিম্পলি ইয়াৰ পিছত কি কৰিব লাগিব চাওক তলত আপুনি দেখা পাইছে চাৰ্জ বুলি এটা অপশ্যন চিম্প্লি আপুনি কি কৰিব এই চাৰ্জত ক্লিক কৰি দিব আৰু যেতিয়া নেকি আপুনি চাৰ্জত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকুৱা ধৰণৰ এটা পপ আপ আহি গৈছে ইয়াত কি কৈছে চাওক ইউৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ ইজ নট ইউনিক ইন ই ৰ'ল চিম্পলি চাওক ইয়াত কৈ দিছে মানে মোৰ যিটো মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো লিংক নাথাকে লিংক নাথাকিলে কিন্তু মানে মোৰ যি এপিক আইডি কাৰ্ড সেই এপিক আইডেণ্টিটি কাৰ্ডখন কিন্তু ডাউনলোড নহ'ব ছ' চিম্পলি চাওক মই আপোনালোকক এনেকৈ দেখাই দিলোঁ চ' আপোনাৰ যদি যিটো ভোটাৰ আইডেণ্টিটি কাৰ্ড সেয়া যদি মোবাইল নাম্বাৰৰ লগত লিংক হৈ আছে আপোনাৰ ডাইৰেক্ট কি হ'ব ডাউনলোড হৈ যাব যদি আপোনাৰ লিংক নাই কেনেকৈ আপুনি ভোটাৰ আইডেণ্টিটি কাৰ্ডৰ লগত মোবাইল নম্বৰটো লিংক কৰিব মই পৰৱৰ্তী ভিডিঅ'ত সেই বস্তুটো দেখুৱাই দিম লগতে মোডটো লিংক কৰি ল'ম ছ' চিম্পলি কি কৰিব সেইটো ভিডিঅ' চোৱাৰ কাৰণে আপুনি মোৰ যিটো চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে আজিৰ এইটো ভিডিঅ' আপুনি শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ মই গোটেইখিনি বস্তু দেখাই দিলোঁ ইয়াত আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব চিম্পলি আপুনি চাৰ্জত ক্লিক কৰি এনেকুৱাকৈ মানে এনেকুৱাকৈ আপুনি চাব পাৰিব আপোনাৰ যিটো ভোটাৰ আইডেণ্টি কাৰ্ডৰ ডিটেইলছ ডিটেইলছটো আপোনাৰখন মুখত আহি যাব ইয়াত নেম চাওক এপিক নাম্বাৰ আহিব ফাৰ্ষ্ট অফ অল ডেন আপোনাৰ নেম আহিব ৰিলেটিভ নেম ষ্টেট চাওক আপোনাৰ যিটো এই চি সেয়া আহিব মোবাইল নাম্বাৰটো দেখা দিব ইমেইল আই ডি গোটেইখিনি এনেকৈ আহিব নেক্সট আপুনি চিম্পলি তলত দেখা পাব ডাউনলোড বাটন আগতে আপুনি অ' টি পি চেণ্ড কৰিব লাগিব অ' টি পি চেণ্ড কৰাৰ পিছত চিম্পলি আপুনি কি কৰিব অ' টি পিটো আপুনি বহাই দিব মোবাইলত আপোনাৰ অ' টি পি আহিব অ' টি পি বহাৰ পিছত আপুনি কি কৰিব লাগিব অ' টি পিটো বহাই দিব আৰু বহাই দিয়াৰ পিছত আপুনি চিম্পলি কি কৰিব লাগিব মানে ওটি পি বহার পিছিয়ে আপনি তলত দেখা পাব ডাউনলোড বাটন এটা সিম্পলি আপনি তাত ক্লিক লাগিব ডাউনলোড বাটনত ক্লিক কৰাৰ লগে আপুনি আপোনাৰ যদি এপিক আইডেন্টিটি কার্ড হয় স্যার ডাউনলোড কৰি লব সিম্পলি মই ভাবো গোটেখিনি বস্তু আপুনি বুজি পোৱাত কিছু হলেও সহায় হল যদি ভিডিওটি সাই ভাল লাগিল ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব লগতে চেনেলটোত যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো দবাই দিব লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত মোৰ এইটো ভিডিঅ' সকলোৰে লগত শ্বেয়াৰ কৰি দিব চ' যিয়নক আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে বিদায় ল'ব বিচাৰিছোঁ পুনৰ পুনৰ লগ পাম ইউটিউব ছাবডেটৰ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপুনি ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰিলোঁ জয় অসম বাই বাই